যদি ভবিষ্যৎটো সুরক্ষিত কৰিব খোজে আৰু যদি বিচাৰ নকৰে তেতিয়া এনেকুৱা আৰু হয়তো আৰু কোনোবা ব্যক্তি অন্তত খুব আৰু কিবা হঠাৎ জাগি উঠিব পাৰে গতিকে খুবৰ যাতে জাগ্ৰণ নহয় গতিকে সেইকাৰণে আমি আমাৰ নেতৃত্বই আমি সদায় তাক সূক্ষ্ম দৃষ্টিৰে চাই বিচাৰ কৰিব পাৰিলে ভাল আৰু দলটো তেতিয়া ক্ষতিসাধনৰ পৰা ৰক্ষা পৰিব আপোনালোকে বদৰদিন আজমলৰ কথা কৈছে ভৱেশ কলিতাৰ কথা কৈছে যদি ৰাহুল গান্ধী আহি লাভ নাই আজি যে জে পি নন্দা আহিছে তাৰপৰা কি লাভ হ'ব এতিয়াতো মই আহোঁতে দেখি আহিছোঁ এই যে ৰাস্তাত ইমান গোটেই ৰাস্তাত যে এইবোৰ যে লগাইছে ফটোবিলাক এই ট্ৰেফিক পইণ্টত ৰৈ আছিলোঁ কেইটামান মই সুধিছোঁ কি হ'ল চি চি দেখিছেনে বোলে কি লগাইছে এই মানুহবিলাকে ফটো লগাইছে যাত্ৰা নাস্তি হ'ল বুলি কৈছে আজি বহুতে তো জে পি নন্দা আহি তাৰপৰা কি লাভ হ'ব সেইটো উত্তৰ দিয়ক ভৱেশ কলিতাই কি লাভ হ'ব ভৱেশ কলিতাৰ নিয়মতে টিভি আগত ওলাবই নালাগে তেখেতৰ যিখিনি আছিলে সেইখিনি কেলে তেখেতে সমষ্টিৰ ছোৱালীজনী কৈ থোৱা নাছিল জানো যে লোকৰ পৰা ইমান লয় মই মোক 3 লাখ দিলে হ'ব তাৰপিছত নিমন্ত্ৰণ টিভিটো ওলাবই নালাগে কিটো নাক লৈ ওলাই আছে মই বুজি নাপাওঁ দেই গতিকে তেখেতসকলৰ কথাত মই ৰিয়েকশ্যন নিদিওঁ মোৰ কথা হৈছে আৰু আজমলটোতো আৰু কি ক'ম আৰু
আজমল মানে এতিয়া কবলৈ গ'লে মানে তেওঁ আপোনালোকে টিভিত তেওঁক হাইলাইট কৰি আছে নিয়মতে আজমলক এটা টালি টোপোলা বান্ধি পেলাই অসমৰ বিদায় দিব লাগিছিলে কাৰণ এটা মহাপৰ্যন বস্তু এটা এই পৰ্যন গোটেই মানে ভোট দিয়া মানুহখিনিক জীৱনটো খালে নিজে নিজৰ পেটটো বনালে ভোট দিয়া মানুহখিনিক মানে ঘৰ সংসাৰবোৰ খালে গোটেই ল'ৰাবিলাকক নিবনুৱাকৈ ধ্বংস কৰিলে তাৰপিছত আকৌ আজমলে মানুহৰ বৰ বৰ কথা কৈ থাকে ৰাহুল গান্ধী চাবলৈ যাব আৰে তোমাৰ গতিকে মানুহৰ মুখত আকৌ লেকাম থকা কথা হ'বলৈ ৰাহুল আজমলৰ কিবা মূল্য আছে নেকি কথা কিবা মূল্য আছে নেকি গতিকে আজমলৰ ওপৰত ইয়াত ৰিয়েকশ্যন দিয়াতকৈ নিদিয়ে হ'ল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।